দুখীয়া চাউল আত্মসাত প্রত্যেক মানুষের নামত কার্ড আছে কিন্তু তেওঁলোকে দিব পৰা নাই কোনে লুটিছে দরিদ্র কাকো মুখ্যমন্ত্রী খনুৱালৰ গৃহ সমষ্টি সমবায় এজেন্টৰ কথা আকৌ উলুটা বেছিহে দিছে হেনু গ্ৰাহকক বেছি দিছো এশ গ্ৰাম দুশ গ্ৰাম বেছি দিছো ইয়াতো যদি যাওঁতে যদি আমাৰ মানুহ যদি মানুহ মানুহটো হেৰি নাই চাউল কেৰাচিন যদি নিদিয়াকৈ আছে চৰকাৰে দিয়া এহেজাৰ নো কাটিছে ধন নাপায় ক্ষোভত ফাটি পৰিছে ডুমডুমা বাগিচাৰ শ্ৰমিক কাৰোবাৰ পৰা তিনিশ টকা কাৰোবাৰ পৰা পাঁচশ টকা এইসকল শ্ৰমিকৰ অধিকাংশই পোৱা নাই চৰকাৰী ধন পাঁচশ টকাহে পাইছে কিছুমানে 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 এতিয়ালৈকে এক টকাও পোৱা নাই ৰেচন নাই ধনো নাই শ্ৰমিকে খাব কি ডুমডুমত সেয়ে ক্ষোভিত শ্ৰমিকে ঘেৰাও কৰিছে বাগিচাৰ পৰিচালকৰ কাৰ্যালয় কোনোবাই আঠশ ত্ৰিছ টকা পাইছে কোনোবাই সাতশ পাইছে কোনোবাই পাঁচশ পাইছে মেনেজমেণ্টে কৈছে নাজানো সেইটো ওপৰে জানে ওপৰে যদি দিয়ে তেতিয়ালৈ দিব কিন্তু এইটোতো কথা নাই আমাৰ চৰকাৰে দিয়া এহেজাৰ টকা পাছত পঞ্চায়ত প্ৰতিনিধি সেয়ে ঢকুৱাখানাত এইদৰে ওলাই আহিছে গয়া তেওঁলোকে চাই চাই কিছুমান মানুহক দিছে আৰু বহুত মানুহ ইয়াৰ পৰা বঞ্চিত হৈছে মোৰ নিচিনা পাঁচ কেজি চাউলো পোৱা নাই আমি এহেজাৰ টকাও পোৱা নাই একো পোৱা নাই ভিতৰত বিপিএল কাৰ্ডো নাই মোৰ একো নাই এপিনে লংকাত জিলা প্ৰশাসনৰ অভিযানত জব্দ বৃহৎ পৰিমাণৰ চাউল আৰু বটাৰ মাহ উদ্ধাৰ হৈছে পাঁচশ তিৰাশী কুইণ্টল চাউল আৰু এশ ঊনসত্তৰ কুইণ্টল মটৰ মাহ লংকাৰ এখন বিদ্যালয়ত মজুত ৰাখিছিল সামগ্ৰীখিনি চি ডি পিঅ' পূৰৱী গগৈয়ে সামগ্ৰীসমূহ বিতৰণ কৰা বুলি জিলা প্ৰশাসনক ভুৱা তথ্য দাখিল কৰিছিল ইতিমধ্যে চি ডি পিঅ' গৰাকীৰ বিৰুদ্ধে এজাহাৰ দাখিলৰ নিৰ্দেশ আমি আৰক্ষীক কৈছোঁ বস্তুখিনি চিউজ কৰিবৰ কাৰণে আৰু ইয়াৰ ওপৰত আমি এটা এজাহাৰ দিবৰ কাৰণে ইতিমধ্যে ভাৰপ্ৰাপ্ত সমাজ কল্যাণ বিষয়াক নিৰ্দেশ দিয়া হৈছে দেশজুৰি লকডাউন অনাহাৰে অনিদ্ৰাই কটাইছে লাখ লাখ গৃহবন্দী দৰিদ্ৰ জনতাই শেষত চৰকাৰে আগবঢ়োৱা সামান্য কেইটামান টকা আৰু চাউলতো চকু পঞ্চায়ত প্ৰতিনিধি সমবায় এজেণ্ট আৰু একাংশ দালালৰ ব্যুৰ' ৰিপৰ্ট প্ৰাগ নিউজ